জাহানি মা মেঘটো গাত কি লাগিলে জানো পাই? 2-3 দিন ধৰি বৰষুণ ওপৰত বৰষুণ, গোটেইখন পিট পিট পাত পাত, আগফালে ওলাব নোৱাৰি পিছফালে ওলাব নোৱাৰি, তাৰ মাজতে গৈ কণ্টলত এইখিনি লৈ আহিলোগে, নহ'লে ইমান দিগদাৰ হৈছে ঘৰত, আমাৰ বুঢ়াটোতো কতো নোলায় বৰষুণ দিলে, চব ময়ে কৰিব লাগে। বিয়াবোৰো ওলাই আছে বৰষুণৰ বতৰত, বাৰু কেনেকে যাওঁ বা, এই খটখটি যে একত লৈ বিয়াখনো আছিলে, মই বোলো হৰি হৰি তো বোলো জীয়াৰ বিয়া বোলো চেচ আ বৰষুণে গেলালে বোলো। হয় দে বৰ দিগদাৰ হৈছে দেই, একদম হেৰি আটাখিনি লৈ আহোঁতে হেৰি ৰাস্তাতে একদম হেৰি পিছল খাই ঢেপলাইকে পৰিলোঁ নহয় পাই, মাখি চাল ছিগি গ'ল, তাৰপৰা ইফালে সিফালে চাইছ আকৌ বোলো মানুহে দেখিছে নি বোলো কোনোবা, নাই বাৰুকে কোনেও নেদেখিলে দেই, বুঢ়াটোকে গালি দিমগে ৰহ, তেজ খোৱাবোৰ ওলাই নাযায় নহয়, মইহে যাব লাগিব, বিজুলি মাৰিছো।